নমস্কাৰ স্বাগতম জনাইছো আপুনি চাইছে গুড মৰ্ণিং 18 স্টুডিঅ'ত মই গীতাশ্ৰী প্ৰথমে ব্ৰেকিং নিউজ নিখা হোজাইট আৰক্ষীয়ে কৰিলে এটা নিখাতে দুটাকৈ এনকাউন্টাৰ নিখা লংকাৰ 9 কোটিৰ আৰক্ষীৰ গুলিত আহত হৈছে ভূমাফিয়া নসৰুল আনহাতে লামডিং বেদখলৰ যি মূল খলনায়ক নসৰুল গুলিবিদ্ধ হোৱাৰ লগতে আৰু এজন লোকো আৰক্ষীয়ে এনকাউন্টাৰ কৰিবলগীয়া হৈছে আৰক্ষীৰ জিম্মাৰ পৰা নসৰুলে যেতিয়া পলায়নৰ চেষ্টা কৰিছিল তেতিয়া আৰক্ষীয়ে নসৰুলক লক্ষ্য কৰি গুলি চলাবলৈ ধৈছিল আৰু গুলি চলাইছিল আৰক্ষীৰ গুলিত আহত হৈছে দবকাৰ দুধৰ্ষ বাইক চুৰ জাকিৰ হুছেইনো আৰু জাকিৰ আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল ডিমাপুৰৰ অপৰাধী চক্ৰৰ সৈতে সম্পৰ্ক আছে জাকিৰৰ আহত অপৰাধী নসৰুল আৰু জাকিৰক নগা ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে নিখা হোজাই আৰক্ষীয়ে এটা নিখাতে কৰিলে দুটাকৈ এনকাউন্টাৰ নিখা হোজাই আৰক্ষীৰ দুটাকৈ এনকাউন্টাৰ নিখা লংকাৰ 9 কোটিত আৰক্ষীৰ গুলিত আহত হৈছে ভূমাফিয়া নসৰুলৰ নাম মুখ্যমন্ত্ৰীয়ে লৈছিল হোজাই আৰক্ষী অতি তৎপৰতাৰে নসৰুলক গ্ৰেপ্তাৰ কৰিছিল নসৰুলক ভূমাফিয়া নসৰুল আৰু ভূমাফিয়া নসৰুলৰ নেতৃত্বতে বিভিন্ন ঠাইত বনাঞ্চলত বেদখল কৰিবলৈ দিয়া হৈছিল তাত বেদখলকাৰী কানি বহুৱাইছিল নসৰুলে লামডিং বেদখলৰ যি মূল খলনায়ক হে নসৰুল আৰু নসৰুলে আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰোতে আৰক্ষীয়ে গুলি চলাবলৈ বাধ্য হয় আৰক্ষীৰ গুলিত আহত হৈছে আনহাতে একেটা নিখাতে দবকাৰ এটা দুধৰ্ষ বাইক চুৰ জাকিৰ হুছেইন এই জাকিৰ হুছেইনৰ সম্পৰ্ক আৰক্ষী জনোৱা মতে ডিমাপুৰৰ কিছু দুষ্ট চক্ৰৰ সৈতে আছিল জাকিৰো আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ ধৰোতে গুলি চলাবলৈ বাধ্য হৈছিল আৰক্ষী ডিমাপুৰৰ অপৰাধী চক্ৰৰ সৈতে সম্পৰ্ক জাকিৰৰ আৰক্ষী কৈছে আৰু আহত অপৰাধী নসৰুল লগতে জাকিৰক দুয়ো অপৰাধীকে নগা ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ৰিম'টত ফোন যোগে সংযুক্ত হৈছে আমাৰ সাংবাদিক নগৰৰ পৰা নীলোৎপল বৰা হৈতে নীলোৎপল এটা নিখাত দুটাকৈ এনকাউন্টাৰ হৈছে হোজাই আৰক্ষীয়ে দুটাকৈ এনকাউন্টাৰ কৰিবলগীয়া হ'ল অনিশ্চয় গীতাশ্ৰী দুটাকৈ এনকাউন্টাৰ একে নিশাই সংঘটিত হৈছে আৰু দুইটা এনকাউন্টাৰ দুগৰাকী দুৰ্ধৰ্ষ অপৰাধী ইতিমধ্যে আহত হৈছে আমি এটা কথা ক'ব লাগিব যে যি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লামডিঙৰ যি বেদখলৰ সন্দৰ্ভত যিগৰাকী ব্যক্তিৰ নাম লৈছিলে নজৰুল ইছলামে যোৱা নিশা 9 কোটিত পলায়নৰ চেষ্টা কৰোঁতে হোজাই আৰক্ষীয়ে গুলিয়াবলৈ বাধ্য হয় আৰু নিশাই নজৰুলক নগাঁৱৰ ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু ইয়াৰ লগতে আন এটা এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে দবকাৰ দুধৰ্ষ বাইক চুৰ জাকিৰ হুছেইন যিগৰাকীক 14 নৱেম্বৰত ধনশিৰিৰ পৰা গ্ৰেপ্তাৰ কৰিছিলে দবকা আৰক্ষীয়ে ডিমাপুৰৰ অপৰাধী চক্ৰৰ সৈতে সুসম্পৰ্ক আছিলে আৰু যি জাকিৰ হুছেইনৰ সৈতে কেইবাগৰাকীও দুধৰ্ষ বাইক চুৰ গ্ৰেপ্তাৰ হৈছিলে ধনশিৰিত আৰু চুৰি বাইকো জব্দ হৈছিলে সেইগৰাকী জাকিৰ হুছেইনে নিশা যোৱা নিশা পুনৰ পলায়নৰ চেষ্টা কৰোঁতে দবকা আৰক্ষীয়ে গুলিয়াবলৈ বাধ্য হয় গতিকে এটা কথা ক'ব লাগিব যে হোজাই আৰক্ষীয়ে যি অপৰাধী বিজেপি অভিযান চলাইছে আৰু যিকৈ কোৱা হৈছে যে দুটাকৈ এনকাউণ্টাৰ একাধিক যি সংঘটিত হৈছে তাক লৈ বৰ্তমান ব্যাপক চৰ্চা হৈছে আৰু বিশেষকৈ নজৰুল ইছলাম যিগৰাকী নজৰুল ইছলামক হালধি চিণ্ডিকেটৰ লগত জড়িত বুলি জনা যায় আনকি 600 বিঘা প্ৰায় মাটি যি দখল কৰিছিলে লামডিঙৰ যি 9 কোটি যি লামডিঙৰ যি হস্তি সংৰক্ষিত বনাঞ্চল যি 15 বছৰৰ ভিতৰতে দখল কৰা হৈছিলে বা যি হালধি চিণ্ডিকেট 25 কোটি টকীয়া হালধি চিণ্ডিকেটৰ প্ৰসংগ যি উত্থাপিত হৈছে সেইগৰাকী নজৰুলক ইতিমধ্যে আৰক্ষীয়ে গুলিয়াবলৈ বাধ্য হৈছে গতিকে দুয়োগৰাকী আহত অপৰাধীকে ইতিমধ্যে নগাঁৱৰ ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে দুয়োগৰাকী বৰ্তমান সংকটমুক্ত বুলি জানিব পৰা গৈছে কিন্তু একেটা নিশাই দুটাকৈ এনকাউণ্টাৰ ঘটনা কিন্তু কঁপাই গৈছে হোজাই ধন্যবাদ জ্ঞাপন কৰিছো নীলোৎপল আমাক গুটে কথাখিনি জনালে আৰক্ষী এটা নিখাতে দুটাকৈ গুলি চালনাৰ ঘটনা কৰিবলগীয়া হ'ল আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ ধৰিছিল দুটাকৈ অপৰাধী আৰু তাৰ পিছতে দুই অভিযুক্তক আসলতে কৰায়ত্ব কৰিবলৈ আৰক্ষীয়ে গুলি চলাবলৈ বাধ্য হৈছিল নসৰুল ইছলামৰ নাম ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে লৈছিল নসৰুল ইছলামক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু নসৰুলে যি ধৰণে তাত মাফিয়াগিৰি চলাই গৈছিল বা নসৰুলৰ যি ধৰণৰ এটা দপদপনি তাত চলিছিল লামডিং বনাঞ্চলত হালধি খেতিৰ সৈতে আছিল প্ৰায় 25 কোটি টকীয়া এটা সিন্ডিকেটৰ কথা উলাইছিল আৰু নসৰুলে পলায়ন কৰিবলৈ লওঁতে আৰক্ষীৰ জিম্মাৰ পৰা আৰক্ষীয়ে গুলিয়াইছিল আনহাতে নসৰুলৰ লগতে জাকিৰ হুছেইন নামৰ আন এজন অভিযুক্তকো বাইক চুৰকো আৰক্ষীয়ে কৰায়ত্ব কৰিছিল আৰক্ষীৰ জিম্মাত আছিল পলাবলৈ ধৰোতে একে ধৰণে তেতিয়াও আৰক্ষীয়ে এটা ব্যৱস্থা লবলগীয়া হ'ল আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ ধৰোতে গুলি চলাবলগীয়া হ'ল একেটা নিখাতে দুইটা ঘটনা সংঘটিত হৈছে হোজাইত আৰু এই ঘটনাই যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে Mohanagori Borni Hatot, Sarikoti